বতৰ পৰিৱৰ্তনৰ ভয়াৱহতা। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শুকাইছে কেইবাখনো নদী। শুকাই তলি ওলোৱা নদীৰ বক্ষত চলিছে বাহন। মৰুভূমি সদৃশ নদীৰ বুকুত বিচৰণ কৰিছে পশুধনে। প্ৰথমে আহিছো মঙলদৈলৈ, য'ত অস্বাভাৱিকভাৱে শুকাইছে ধনশ্ৰী বেগা নদীৰ বক্ষ। শুকাই তলি ওলাল ব্ৰহ্মপুত্ৰৰ হেতু খুঁটিৰ। চাৰিওফালে মৰুভূমি সদৃশ পৰিৱেশ, কেৱল বালি আৰু বালি। নদী শুকাই যোৱাত হাহাকাৰ লাগিছে কৃষকৰ মাজত, কাৰণ পশুধনক খুৱাবলৈও নাই পানী। পূৰ্বে এইসমূহ নদী আৰু খুঁটি বাৰমাহেই ভৰি আছিল পানীৰে। ভুটভুটি আৰু আমি নাৱৰে আগতে পাৰ হওঁ, একাঠো পৰ্যন্ত এককল পৰ্যন্ত পানী হয়, কিন্তু বৰ্তমান পানী নাই, শুকাই গৈছে। খেতিৰ কাৰণে বহুত লছ হৈছে আমাৰ, বহুত অসুবিধা হৈছে। বিশেষকৈ আমাৰ বাদাম খেতিটোৰ কাৰণে বহুত অনুভৱ পানী আছিলে, পানী একেবাৰে নোহোৱা হৈ গৈছে। মানে গৰু ছাগলী পানী খুৱাবলৈ মানে পানী নোপোৱা হৈ গৈছে। এতিয়া খেতিপথাৰতো বাদে খেতিপথাৰৰ কাৰণেও বিৰাট অসুবিধা হৈছে। কাহানিও নেদেখা দৃশ্য জোনাইৰ মাজেৰে বৈ অহা চিয়াঙৰ বক্ষত। হঠাৎ শুকাই গ'ল খৰস্ৰোতা চিয়াঙৰ বিশাল বুকু। এতিয়া চিয়াঙৰ বুকুত পানী নাই। মৰুভূমি হোৱা চিয়াঙৰ বক্ষৰে চলিছে যান বাহন। যিফালেই চাই সেইফালেই কেৱল বালিময় পৰিৱেশ। অচল হৈ পৰি ৰৈছে মেচিন নাও। পানী নাপায় দিগ বিদিক হেৰুৱাইছে কৃষকে। আমাৰ গৰু ম'হ ইয়াত চাকৰিত আছিলে, মানে পানী খাবলৈ অসুবিধা হয়। ইয়াৰ কাৰণে চব গাঁৱতে এতিয়া থৈছোঁ আৰু। ইমান শুকোৱা আগতে দেখিছিলে নাই? আগত তেনেকুৱা শুকোৱা নাছিলে। একেই দৃশ্য যোৰহাটতো। তৰাং হৈ পৰিছে যোৰহাটৰ আয়ুসৰেখা স্বৰূপ ভোগদৈ নদীৰ বক্ষ। নদীৰ বুকু হৈ পৰিছে জীৱ জন্তুৰ চৰণীয়া পথাৰ। য'ত সদায় পানীৰে উপচি আছিল, তাত এতিয়া বিচৰণ কৰিছে পশুধন। বন্ধ হৈ পৰিছে নৈপৰীয়া মৎস্যজীৱীৰ জীৱন জীৱিকা। গৰু চৰি আছে ইয়াত, পলস আছে, অকল অকল পলস পাব, য'ত আগতে বালিয়ে বালি থাকে। ইয়াত ইয়াৰ পৰা মানুহ জীৱিকা, বহুত মানুহে জীৱিকা কৰি খাইছে। কেইবাবছৰ পানীয়ে নাইকিয়া হ'ল ইয়াত। মৎস্যজীৱীসকলেও মই ইয়াত মাছ ধৰিয়ে খাইছে, বহুত চলিছিলে। এতিয়া সেই মৎস্যজীৱীসকলেও নহা হ'ল, মাছ নাই, পানী নাহিলে মাছ নাই আৰু। একো একোখন বুৱতী নদীৰ এই তৰাং অৱস্থাই এতিয়া চিন্তিত কৰি তুলিছে ৰাজ্যৰ নৈপৰীয়াক। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।